আপোনাৰ মস্তিষ্কৰ শক্তি কোনো ধৰণৰ কষ্ট নকৰাকৈ বৃদ্ধি কৰিব পৰা কেইটামান বহুত বেছি সহজ উপায় মই আজি আপোনাক শিকাম প্ৰথম উপায়টো হ'ল আপুনি যেতিয়া ৰাতিপুৱা ব্ৰাছ কৰে আপুনি সদায় আপোনাৰ ডমিনেণ্ট হাত মানে যিখন হাতেৰে ভাত খায় যিখন হাতেৰে আপুনি কামবিলাক কৰে সেইখন হাতেৰে কৰে আমাৰ বেছিভাগৰে সৌ হাতখন হয় চ' আমি সৌ হাতেৰে ব্ৰাছ কৰোঁ কাৰোবাৰ কাৰোবাৰ বাওঁহাতো হ'ব পাৰে চ' বাওঁ হাতেৰে ব্ৰাছ কৰে কিন্তু আপুনি যিখন হাত সদায় ব্যৱহাৰ কৰে সেইখন হাত ব্যৱহাৰ নকৰি আপুনি অপজিট হাতখন মানে যিখন সাজ আপুনি কমকৈ ব্যৱহাৰ কৰে সেইখন হাজে আপুনি ব্ৰাছ কৰিব আৰু আপুনি যেতিয়া আপোনাৰ অপজিট হাতখন ব্ৰাছ কৰিব ব্যৱহাৰ কৰে আপোনাৰ মস্তিষ্কৰ শক্তি লাহে লাহে বৃদ্ধি পাব ধৰে দুই নম্বৰটো হ'ল আপুনি ব্ৰাছ কৰাৰ সময়ত আপুনি আপোনাৰ এখন ভৰি এনেকৈ উঠাই ব্ৰাছ কৰিব আপুনি যেতিয়া এনেকৈ এখন ভৰি উঠাই ব্ৰাছ কৰে আপোনাৰ মস্তিষ্কটোৱেই দুটা কাম একেলগে কৰিবলগা হয় ভৰিখন উঠাই থাকিব লগা হয় আৰু ব্ৰাছো কৰি থাকিব লগা হয় যে আপোনাৰ মস্তিষ্কটোৱে বেছিকৈ কাম কৰিব লগা হয় আৰু মস্তিষ্কৰ শক্তি লাহে লাহে বাঢ়ি অহা দেখা যায় আৰু শেষৰটো হ'ল আপুনি আপোনাৰ দাঁতৰ চুকে কোণে ভালকৈ চাফা কৰিব আপুনি যদি আপোনাৰ দাঁতকেইটা চফা ৰাখে আপোনাৰ বিভিন্ন ধৰণৰ বেমাৰ কমকৈ হোৱা দেখা যায় বহুত জৰী ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিব থেংক ইউ